सर्वप्रथमे मैं सृष्टिकर्ता ईश्वरक धन्यवाद जनाइछो, ईश्वरक कोटि कोटि बार मैं प्रणाम जनाइछो आरु गुरुदेवलैयो मोर सेवा जनाइछो। मोर नाम जोनाली बरुवा, घर तिनचुकिया आरु आमी साकरी हुत्रे बरपेटात थाकु। मोर हाक्य एटा आसिले, मोर हाक्यटो होइछे माघर बिहु एबार जानुवारी 16 तारिखे राति मोर 21 महिया सन्तान एटा आसे। সন্তানটোর হঠাতে খুব জ্বর হল, জ্বর হয়ে চকুটকু উল্টাই বেহুশ হয়ে গলহি। তারপিছতে রাতে আমি দুটামান বজাত হসপিটালত এডমিট করলো। এডমিট করতে ডক্টরে কলে এই সিজারর প্রবলেম, 5 বছর বয়সলকে হব। তারপর লড়াটোর দুদিনলকে সুস অহা নাই, চকু নেমেলে, নেড়া নেপেড়া, জ্বর মূরত উঠি গেছে, স্যালাইন লগাই থাকে। তারপরে সেইখান মেডিকেলেরপাও বেলে গলে নিবলেও আমার অসুবিধা হয়েছে। তারপিছতে মোৰ কান্দি কাটি একেবাৰে অৱস্থা, মোৰো খুব বেয়া হৈ গৈছিলে, কাৰণ খুব চিন্তাত পৰিছিলোঁ, ল'ৰাটো খুব বেছি ছিৰিয়াছ হৈ আছিলে। আৰু সেইখিনিতে মোৰ মনত পৰিলে সন্ধ্যা লগা, মই দুদিনমান আগতে ইউটিউবত ঈশ্বৰৰ প্ৰাৰ্থনা চাইছিলোঁ, প্ৰভুৰ প্ৰাৰ্থনা শুনিছিলোঁ। তেতিয়াই মোৰ দুদিন পিছত সন্ধ্যা লগা, ল'ৰাটো যেতিয়া শুই আছে বেডত, জ্বৰ নকমে, হুঁচ নাহে, তেতিয়াই মই প্ৰভুৰ কথা মনত পৰিলে আৰু মই ক'লোঁ, হে যীশু, তুমিতো সকলোকে ভাল কৰি দিয়া, সকলোৰে প্ৰাৰ্থনা শুনা, তোমাক মই প্ৰাৰ্থনা জনাইছোঁ যীশু, তুমি মোৰ ল'ৰাটো ভাল কৰি দিয়া যীশু, হে প্ৰভু তুমি ভাল কৰি দিয়া। তাৰপিছত 5 মিনিটমানৰ পাছতেই মোৰ ল'ৰাটোৰ লগালগ হুঁচ আহিছে আৰু ভৰিখন দেউতাকৰ গালে মাৰি দি তাক এডোখৰ বিস্কুট দিছোঁ, সি লগালগ বিস্কুট টুকুৰা খাইছে। তাৰ পিছৰ পৰা মোৰ ল'ৰাটোৰ ভাল হৈছে আৰু তেতিয়াই মই মৰাণত প্ৰাৰ্থনা গৃহলৈ মই মাননি এটা আগবঢ়াই থৈছিলোঁ, 500 টকাৰ মাননি এটা। আৰু কিছুমান অসুবিধা আৰু কৰোণা, সেইটো কাৰণে মই প্ৰাৰ্থনা গৃহলৈ যাবলৈ পৰা নাই। সেয়াও যদি মোৰ কিবা দুখদায় লাগি আছে, মই ঈশ্বৰৰ ওচৰত, গুৰুদেৱৰ ওচৰত ক্ষমা বিচাৰিছোঁ, মোক যাতে ক্ষমা কৰি দিয়ে। আৰু তেতিয়াৰ পৰা এতিয়ালৈকে মোৰ ল'ৰাটোৰ আৰু হোৱা নাই, কিন্তু ডক্টৰে কৈছে 5 বছৰমান বয়সলৈকে তাৰ এই বেমাৰটো কেতিয়াবা হ'বও পাৰে। আৰু মই প্ৰাৰ্থনা জনাইছোঁ যাতে মোৰ ল'ৰাটোক নিৰোগী কৰি ৰাখে ঈশ্বৰে, প্ৰভুৱে, মই সেয়াই প্ৰাৰ্থনা জনাইছোঁ। আৰু মই যেতিয়াই সময় সুবিধা, কৰোণাৰ প্ৰকোপ কমিব, তেতিয়াই মই প্ৰাৰ্থনা গৃহলৈ যাম, গুৰুদেৱৰ আশীৰ্বাদ ল'ম আৰু প্ৰভুৰ চৰণত সেৱা জনাম। সেয়াই আছিল সাক্ষ্য। আৰু মোৰ সৰু বৰ সাক্ষ্য বহুত আছে, বহুত মোৰ জীৱনত মোৰো কিছুমান সৰু সুৰা ৰোগ আছিলে, মই প্ৰাৰ্থনা কৰি যথেষ্ট মই ভাল পাইছোঁ আৰু প্ৰভুৰ চৰণত সেয়াই মই প্ৰাৰ্থনা কৰিম যাতে মোক প্ৰভু গৃহলৈ সোনকালে আশীৰ্বাদ কৰে যাবলৈ, আৰু মই তাত গৈ যাতে গুৰুদেৱৰ আশীষ ল'ব পাৰোঁ, সেয়াই মোৰ প্ৰাৰ্থনা জনাইছোঁ। সেয়াই মোৰ সাক্ষ্য আছিলে। আৰু মোৰ যদি এইখিনিতো কিবা ভুল ভ্ৰান্তি, অপৰাধ হৈছে, মোক যাতে প্ৰভুৱে ক্ষমা কৰি দিয়ে। প্ৰেজ দ্য লৰ্ড। মোৰ নাম শ্ৰী অৰুণ বৰুৱা, ঘৰ ডিব্ৰুগড়। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰলৈ কোটি কোটি প্ৰণিপাত জনালোঁ, জগতৰ ৰোগী সুস্থকাৰী প্ৰাৰ্থনা গৃহৰ গুৰুদেৱলৈও সহস্ৰ কোটি প্ৰণিপাত জনালোঁ, লগতে গুৰুমালৈও। ভিডিঅ'ৰ জৰিয়তে সাক্ষ্য দিয়াৰ কাৰণে ক্ষমা কৰি দিয়ে যেন। মই চাইকেল চলাওঁতে আঁঠুত কেচেকা খাইছিলোঁ আৰু সেই আঁঠুত কেচেকা খোৱাটো মোৰ তাৰপিছত খোজকাঢ়োঁতে দিগদাৰ কৰে, দূৰলৈ খোজকাঢ়িব নোৱাৰিছিলোঁ, ঘৰত বহি থাকিলেও কামুৰি থাকে, বিচনাত বহি থাকিলেও কামুৰি থাকে। তো তেনেতে দুজন ডক্টৰক দেখাইছিলোঁ, কিন্তু এক্সৰেও কৰিছিলোঁ, দৰৱো খালোঁ, কিন্তু একো ধৰিবও নোৱাৰিলে, ভালো নহয়। তেনেতে প্ৰাৰ্থনা গৃহৰ শুভবাৰ্তা পালোঁ, বা সেই চলিত বৰ্ষৰ জানুৱাৰী মাহত আমি প্ৰাৰ্থনা গৃহলৈ গ'লোঁ। গৈ মনত বৰ সুখ অনুভৱ কৰিলোঁ। তাৰপিছতে আমি প্ৰাৰ্থনা কৰিলোঁ আৰু তেল পানী ল'লোঁ আৰু গুৰুদেৱকো লগ পালোঁ, পাই
প্ৰাৰ্থনা গৃহৰ পৰা ঘৰলৈ ঘূৰি অহাৰ তিনিদিনমানৰ পাছৰ পৰা মোৰ এই চাইকেলত দুখ পোৱা আঁঠুৰ কেচেকাটো মোৰ লাহে লাহে ভাল পাবলৈ ধৰিলোঁ আৰু প্ৰাৰ্থনা গৃহৰ পবিত্ৰ আত্মাৰ কৃপাত আজিলৈকে মোৰ এইটো ভাল পায় কেচেকাটো ভাল পালোঁ। কিন্তু মই এজন প্ৰেছাৰ ষ্ট্ৰক পেচেণ্ট, গতিকে মোৰ প্ৰেছাৰ ষ্ট্ৰকত ভৰিৰ আঁঠুৰ মাচুল পাৰটো মাৰি লৈ গ'ল আৰু গতিকে মই এজন লেঙুৱাই লেঙুৱাই খোজকাঢ়িব লাগে, মোৰ বাওঁ হাত আৰু বাওঁ ভৰিটোৰ অকামিলা। গতিকে প্ৰাৰ্থনা গৃহৰ পবিত্ৰ আত্মাৰ কৃপাত যেন মই এই প্ৰেছাৰ ষ্ট্ৰকৰ বেমাৰটো লাহে লাহে ভৱিষ্যতলৈ ভাল পাওঁ, সেইকাৰণে প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। এয়ে মোৰ সাক্ষ্য আৰু মোৰ এই পাপ স্বীকাৰ কৰিবলগীয়া আছে। গতিকে মোৰ এটা খং আছিল, এই খং মোৰ অৱং টাইপ আৰু পটককৈ উঠে। সেই খংটোৰ কাৰণে মই ভাই ভনী মা দেউতা ভাইজা সকলোৰে লগত মোৰ কাজিয়া হয় আৰু হতাহতি হয়। এই কাজিয়া এনেকুৱা হয় যে মই মা দেউতাৰ সন্মুখতে মোৰ গৰ্ভৱতী পত্নীক গাত হাত উঠাইছোঁ আৰু মোৰ পত্নীক মই বহুত মিছা অপবাদ দিছোঁ। মায়ে এই একমাত্ৰ পুত্ৰৰ এই অৱস্থা দেখি বুকুত বহুত দুখ বান্ধি দুখ লৈ জীয়াই থাকিল। আৰু এই বুকুত দুখ লৈ এই দুনিয়াই এই সংসাৰৰ পৰা গুচি গ'ল। গতিকে মা শয্যাত পৰাৰ সময়ত মই বহুত শুশ্ৰূষা কৰিলোঁ যদিও মা মনৰ পৰা এই দুখ আঁতৰাব নোৱাৰিলোঁ। মোক মনত এনেকৈ লাগে যেন মায়ে মৃত্যু হ'বলৈকে মোক জন্ম কৰিলে। মাৰ মৃত্যুৰ কাৰণ মই এই অন্তৰ্যামী সৃষ্টিকৰ্তা ঈশ্বৰ আৰু যীশুৰ আগত স্বীকাৰ কৰিলোঁ। লগতে আমি এটি পুত্ৰ সন্তানে সৈতে তিনিটি মানুহৰ পৰিয়ালটি, গতিকে অন্তৰ্যামী ঈশ্বৰে যেন আমাক ভৱিষ্যতে কোনো দিন পৰীক্ষালৈ নিনিয়ে তাৰেই কামনাৰে প্ৰাৰ্থনা তাৰেই কামনাৰে প্ৰাৰ্থনা হয় সৃষ্টিকৰ্তা ঈশ্বৰৰ চৰণত ধৰিছোঁ। এয়ে মোৰ ক'বলগীয়া। ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ দিছোঁ। লগতে প্ৰাৰ্থনা ভৱনৰ গুৰুপিতা আৰু গুৰুমালৈ কোটি কোটিবাৰ ধন্যবাদ আৰু প্ৰণাম যাচিছোঁ। মই শ্ৰী এণ্টনি চেতিয়া গোলাঘাট চুঙাজানৰ পৰা কৈছোঁ। আমি পোনপ্ৰথমবাৰৰ বাবে 2021 চনৰ মাৰ্চ মাহৰ 1 তাৰিখে আমি প্ৰাৰ্থনা ভৱনলৈ গৈছিলোঁ। আমাৰ ল'ৰাটো 2.5 বছৰ হৈছে, শ্ৰী উজ্জ্বল চেতিয়া। তাৰ 2টা চকুতে টিউমাৰ হোৱাৰ বাবে আমি গৈছিলোঁ। সেইদিনাখন আপোনাৰ এই নতুনকৈ বনোৱা প্ৰাৰ্থনা ভৱনৰ প্ৰতিষ্ঠা দিৱসৰ বাবে গুৰুজনক আমি লগ পোৱা নাছিলোঁ। তাৰ পৰা নতুনকৈ য'ত বনাইছিলে তাতেই আমাক গুৰুজনে লগ কৰি আমি তাতে প্ৰাৰ্থনা কৰিছিলে আমাৰ ল'ৰাটোৰ কাৰণে। আৰু আমি প্ৰাৰ্থনা ভৱনত প্ৰাৰ্থনা এই ডাক ডাকিবলৈ প্ৰাৰ্থনা কৰিছিলোঁ আমি লগতে। তাৰ পৰা আমি আহিলোঁ, আহি আমি তেল পানী ব্যৱহাৰ কৰি আছোঁ আৰু ঘৰতো প্ৰাৰ্থনা কৰিছোঁ। তাৰপিছত আমি 1 এপ্ৰিল মাহৰ আকৌ 20 তাৰিখে গৈছিলোঁ আমি প্ৰাৰ্থনা ভৱনলৈ। তেতিয়া আমি এই কৰোণা সংক্ৰমণৰ কাৰণে তাত আপোনাৰ এই প্ৰাৰ্থনা ভৱনত প্ৰাৰ্থনা আমি নিজে কৰি আহিছিলোঁ, তেল পানীও লৈ আহিছিলোঁ। এতিয়া বৰ্তমান ল'ৰাটো অলপ সুস্থ হৈছে আৰু বাকীখিনিও সুস্থ হ'ব বুলি আমাৰ বিশ্বাস। আমি আকৌ যাম বুলি ভাবিছিলোঁ, এই কৰোণা সংক্ৰমণৰ কাৰণে অনিৰ্দিষ্টকালৰ কাৰণে বন্ধ থকাৰ বাবে আমি যাব নোৱাৰিলোঁ। আমি পিছত আকৌ গৈ সম্পূৰ্ণকৈ আমি সাক্ষ্যটো আকৌ দিমগৈ। প্ৰায় ভাল হৈছে ল'ৰাটো আৰু আমাৰ বিশ্বাস আছে ভাল হ'ব। আৰু ময়ো আগতে বহুখিনিয়ে মাদক দ্ৰব্য সেৱন কৰিছিলোঁ, বহু বেয়া কাম কৰিছিলোঁ, সেইবিলাকো প্ৰায় তাৰ পৰা অহাৰ পিছতে মই মাদক দ্ৰব্য খাবলৈ হৈছোঁ।
গাহৰি মাংস খাইছিলোঁ এইবোৰ এৰিছোঁ, এৰিব পাৰিছোঁ এতিয়া। তাৰপিছতে এই ঘৰতো প্ৰায় অশান্তি হৈ থাকে, সেইবিলাকো প্ৰায় ভাল হৈছে এতিয়া। আমি প্ৰভুক আমি প্ৰাৰ্থনা কৰি থাকোঁ ঘৰতে, তেল পানী ব্যৱহাৰ কৰোঁ। তাৰপিছতে আমি লগত প্ৰাৰ্থনাও দিছোঁ, দেৱতাৰ পৰা আমি জানিবলৈ কথাটো ভাল লাগিলে। আমি জনা নাছিলোঁ কেনেকৈ দিব লাগে, আৰু আমাৰ ভুল হৈছিলে, আমি হেমন্ত গগৈৰ ভিডিঅ' চাইছিলোঁ প্ৰথমতে, আমি জনা নাছিলোঁ। বিজেন্দ্ৰ সিঙৰো আমি চাইছিলোঁ, আৰু ইমান বিশেষ মোবাইলো প্ৰথমতে চলাব নাজানিছিলোঁ আমি, সেইবিলাক আহে আৰু চাওঁ, তেনেকৈয়ে আমি কৰিছিলোঁ। সেইকাৰণে আমাৰ ভুল হৈছে, সেইখিনি ভুলৰ বাবে আমি ক্ষমা বিচাৰিছোঁ। আৰু আমাৰ ল'ৰাটোৱে যাতে দৃষ্টিশক্তি ঘূৰাই পায়, প্ৰভু প্ৰাৰ্থনা যাতে আপোনালোকেও কৰি দিয়ে আমাৰ ল'ৰাটোৰ কাৰণে। বয়স তাৰ 2.5 বছৰ হৈছে বৰ্তমান। আমি ডিব্ৰুগড় কেঞ্চাৰ হস্পিটেলত আমি টিউমাৰৰ চিকিৎসা কৰি আছিলোঁ, আৰু 2টা কেমোথেৰাপি বাকী আছে। আমি 2টা দি পেলাই আমি অপাৰেশ্যনৰ কথা কৈছোঁ, আমি সেইবিলাক নকৰোঁ বুলি ভাবিছোঁ। আমি প্ৰভুকে চিন্তা কৰি আছোঁ, আৰু প্ৰভু যে আমাক ল'ৰাটি সুস্থ কৰি দিব সম্পূৰ্ণ বিশ্বাস আছে। আৰু আমি এই কৰোণাৰ কাৰণে এইটো যিটো অনিৰ্দিষ্টকালৰ কাৰণে বন্ধ ৰাখিছে, যদি আমাৰ ভাল হয় তেতিয়াহ'লে আমি আকৌ প্ৰাৰ্থনা ভৱনলৈ যাম আৰু ঘৰতো কৰি থাকিম, আপোনালোকেও আশীৰ্বাদ কৰিব। আৰু মই বিশেষ এতিয়া দীঘলীয়া নকৰোঁ, এই শেষত সকলো ডাক ডাকিলৈ এই গুটিগুটিবাৰ সকলোলৈকে ধন্যবাদ জনাইছোঁ, আৰু গুৰুপিতা গুৰুমাতালৈকেও মই ধন্যবাদ জনাইছোঁ। আমাক যাতে নজনা কথাটো শিকাই দিব আৰু আমাক সৎ পথত যাবলৈ আপোনালোকে আমাক আশীৰ্বাদ কৰিব, তাৰ কামনাৰে প্ৰেজ দা লৰ্ড, প্ৰেজ দা লৰ্ড, প্ৰেজ দা লৰ্ড।